নমস্কাৰ সকলোকে নিতুল অনিমা চেনেলৰ অন্য এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'টোত ৰেচিপিৰ লগতে মই আমাৰ গাঁৱৰে কিছুমান দৃশ্য আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ৰেচিপিও আছে গতিকে চাই থাকিব শেষলৈ গতিকে বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আজি ৰাতিপুৱা পাঁচমান বজাতে আমি দুয়োজনীয়ে ধুনীয়াকৈ ওলাই আহিছোঁ ফুৰিবলৈ যাওঁ বুলি আৰু লগতে কিবা এবিধ আনিবলৈও গৈ আছোঁ গতিকে বলক আপোনালোককো লৈ যাওঁ আমাৰো লগতে আজি আমি এক গলিত দুই চিকাৰ কৰিব গৈ আছোঁ চাই থাকক আপোনালোকে কি আনো এয়া পুলিখিনি লৈছোঁ ফুৰিব যাওঁ আৰু কিবা এবিধ আনিবলৈ যাওঁ পাওঁ যদি আনি নাপালে আৰু নহ'ব এতিয়া গোটেই অসমত কি চলি আছে ৰাইজসকল বানপানী গতিকে ইয়াতো বানপানী নহ'লে জানো হ'ব এয়া আমাৰ ওচৰৰ খানা নৈখন পানীৰে উপচি পৰিছে এনেদৰে ডুবু ডুবু প্ৰায় ৰাস্তা আৰু এয়া হৈছে আমাৰ হাইৱে যোৱা ৰাস্তাটো আৰু এইফালে এইখন দলং আৰু দলংখন পাৰ নহওঁতেই লেফ্ট চাইডৰ এয়া পথটো হৈছে আমাৰ ঘৰলৈ যোৱা ৰাস্তা আৰু ইয়াৰ দলংখন পাৰ হৈয়ে এইফালে চিঠাপথটোৰে আমি ব্ৰহ্মপুত্ৰ নৈখন পাম ইয়াৰ ওচৰতে ব্ৰহ্মপুত্ৰ নৈখন লাগি আছে আৰু এয়া গুৱাহাটী চিটিৰ আণ্ডাৰত পৰা এখন গাঁও আৰু গাঁওখন বিৰাটেই মানে ধুনীয়া নেচাৰেল বিউটি আছে ইয়াৰে আৰু ইফালে ফুৰিবলৈ আহিলে বিৰাটেই ভাল লাগে আপোনালোকক ভিউবোৰ দেখুৱাম বাৰু এয়া আজিৰ মেইন উদ্দেশ্যটো হৈছে ফুৰিবলৈ অহা এয়া আমি ঢেঁকীয়া শাক বুটলিম আৰু আমি প্ৰায়ে এনেদৰে কৰোঁ ফুৰিবলৈ আহিলে ঢেকীয়া শাক বুটলি বুটলি লৈ যাওঁ আৰু এই চাৰিওফালে এয়া পূৰা বিলৰ নিচিনা আছে এয়া ইয়াতে মাছ মাৰে সকলোৱে সৰুৱা দূৰৈত আমাৰ ঘৰ আৰু এয়া নদীৰ মথাউৰি ৰাস্তাৰে আমি এনেদৰে খোজকাঢ়ি ফুৰিবলৈ গৈ আছোঁ ৰাতিপুৱাৰ সুন্দৰ পৰিৱেশৰ আমেজ লৈ লৈ দুয়োজনীয়ে ব্ৰহ্মপুত্ৰৰ পানী সোমাইছে অলপ দূৰৈতে ব্ৰহ্মপুত্ৰ নদীখন আছে দেখুৱাই আছোঁ বাৰু আমাৰ ব্ৰহ্মপুত্ৰ নদীখন তাতে জাহাজবোৰ ৰখাই থোৱা আছে ব্ৰহ্মপুত্ৰ নদীখন এয়া জাহাজ ঘাট আৰু ইয়ালৈ আমি আগতেও বহুতবাৰ আহিছোঁ ফুৰিবলৈ আহোঁতে এনে ইফালে সোমোৱা নহয় বোলো আপোনালোকক দেখাই দিওঁ এইকাৰণে ইয়াতে আহিলোঁ এয়া ইয়াতে জাহাজবোৰ ৰখাই থৈ দিয়া আছে আৰু পানী ইমান আহিছে এনেই ইমান দূৰলৈ পানী নাথাকে যিহেতু বানপানীৰ সময় চলি আছে গতিকে পানী ইমান দূৰলৈ আহিছে আৰু এয়া আমি দুয়োজনীয়ে নিজকে কেপচাৰ কৰি উভতি আহিলোঁ আজি আমি ঢেকিয়াও বুট তুলিছ ফুটবো এক গুলি দুই চিকা এইয়া ও ফুল ফুলিছে এইখানেও ক্যাপচার করে দিল ঔ ফুলকিটা কিন্তু ঠুনিয়া লাগে দেখি আর এই ফলে আৰু আর গা পা ধুই এয়া কাটিবলৈ লৈছো বোলো বনায়য়ে দিওঁ ভিডিঅ'টো ৰেচিপিটো আপোনালোকক দি দিওঁ মইনো কিদৰে ঢেকীয়া ভাজিখন বনাওঁ প্ৰথমতে এয়া ঢেকীয়াখিনি দেখিছেনে ইমান ধুনীয়া দেখিলেই ভাল লাগে আৰু কোনে কোনে বাৰু ঢেকীয়া খাবলৈ ভাল পায় মই পিছে হ'লে ঢেকীয়া খাবলৈ বিৰাটেই ভাল পাওঁ আৰু এয়া পাচলিৰ মানে বক্সটো লৈ আহিছোঁ পাচলিও কাটিম কি বনাওঁ আজিৰ দিনৰ সাঁজত আৰু এয়া এনেদৰে ঢেকীয়া চেনি লৈছোঁ প্ৰথমতে কটুৰীৰ প্ৰয়োজন নাই এনেদৰেই ছিঙিলেই হ'ল কোমল কোমল ঢেঁকীয়া আৰু এনেদৰে বাচি কুটি লৈ থৈ মেলি তাক পানী সৰা পাতৰ এটাত মানে পানীখিনি সৰকৈ আঁতৰাই থৈ দিম প্ৰথমতে মোৰ মতে হ'লে অসমত চাগে ঢেঁকীয়া ভাজিখন খাই ভাল নোপোৱা মানুহেই নাই আৰু ইয়াৰ কেৰাহীটো গৰম হৈ আহিছে ইয়াতে দিলোঁ সৰিয়হ তেল অকণমান প্ৰয়োজন মতে আৰু ইয়াতে দিলোঁ মই নহৰু কেইফুটামান কুটি পেলাই আৰু এয়া জলকীয়াও কুটি পিনে দি দিলোঁ আৰু আজিৰ ভিডিঅ'টো মই গোটেইখিনি মানে একো ফইচ চইচ মানে হেৰি কৰা নাই ডাইৰেক্ট বনাইছোঁ এয়া পিঁয়াজখিনি কুটি লৈছিলোঁ দি দিলোঁ এয়া আলু সৰু সৰুকৈ কুটি লৈছিলোঁ দি দিলোঁ আৰু মই হ'লে ঢেকীয়া ভাজিখন এইটো প্ৰচেছতে বনাওঁ এয়া অলপ সময় ভজা হোৱাৰ পিছতে ইয়াতে বিলাহী এটা কুটি লৈছিলোঁ বিলাহীটো দি দিম আৰু বিলাহীটো দিয়াৰ পিছতে ইয়াতে মই নিমখ আৰু হালধি সোৱাদ অনুসৰি দি দিম আৰু ঢেকীয়া যিহেতু ভজা হোৱাৰ পিছত কমি যায় গতিকে নিমখটো মানে আন্দাজমতে দিব লাগিব কিমান প্ৰয়োজন নহ'লে নিমখ চোকা হৈ যাব আৰু এইফালে খিনি অলপ সময় ভজা হোৱাৰ মানে ভজা হ'ব লাগিব চাই থাকক কেনেদৰে বনাওঁ ঢেকীয়াৰ ৰেচিপিটো অৱশ্যে সকলোৱেই জানে কিন্তু সকলোৰে মানে বনাই খোৱাৰ ধৰণ বেলেগ বেলেগ আছে গতিকে মই এনেধৰণে এনেধৰণেৰে বনাওঁ আপোনালোকক দেখুৱাই দিলোঁ শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত ইয়াত ঢেকীয়াখিনি দি দিলোঁ ইয়াত দেখিছেনে পানী সৰা পাত্ৰত থোৱাৰ বাবে পানী নায়েই প্ৰায় নহ'লে এনেই পানী মানে ওলায় গতিকে আৰু যদি পানী ৰৈ যায় বেছিকৈ পানী নুশুক শুকাইয়ে নাহিব ভাজিকণত গতিকে এনেদৰে ধুই কিনে আঁতৰাই থৈছিলোঁ প্ৰথমতে এয়া এতিয়া বেছি পানী নোলাব যিখিনি শাকৰ পানী আছে সেইখিনিয়ে ওলাব এয়া এনেদৰে লৰাই মেলি ঢাকনি লগাই থৈ দিওঁ আৰু এয়া আকৌ অকণমান নিমখ দিছোঁ অলপ কম হ'ব যেন পাইছোঁ মই গতিকে অলপ দি দিছোঁ নিমখটো কিন্তু শাক ভাজিকেনে আন্দাজমতেও দিব লাগিব আৰু এইফালে লৈছোঁ মই দুটা কণী আৰু কণী দুটাও মই ঢেকীয়া ভাজিখনতে দিম আৰু মইনো কিদৰে দিওঁ দেখুৱাই আছোঁ বাৰু ধনীয়া ঢেকীয়া শাকখিনিয়ে পানী এৰিছে আৰু এই পানীখিনি শুকোৱালৈকে মই ভাজি থাকিম পানীখিনি শুকাই দিম আৰু এইখিনি ভজা হোৱাৰ পিছতে মই কণীখিনিও কিদৰেনো এড কৰোঁ আপোনালোকক দেখুৱাম এয়া ভজা হৈ গৈছে প্ৰায় আৰু এতিয়া মই শাকখিনি আঁতৰাই পিনে থৈ দিম ফালে কেৰাহীত গৰম হৈ অহা তেল দি এয়া কণীটো ভাজি লৈছোঁ আৰু কণীটো মই ভুজিয়া কৰি ল'ম প্ৰথমতে মই মানে শাকখিনিত কণীটো ভাঙি এড কৰা নাই বেলেগকৈ এনেদৰে কৰি ল'ম এয়া কণীখিনি ভজা হৈ গৈছে এতিয়া ইয়াতে মই এতিয়া ভাজিখিনি যিখিনি আঁতৰাই থৈ দিছিলোঁ সেইখিনি আৰু অকণমান সময় ভাজি ল'ম আৰু এনেদৰে ঢেকীয়া ভাজিখন এবাৰ বনাই খাবচোন বিৰাটেই টেষ্টি লাগে আৰু ডাইৰেক্ট ছিঙি পিনে আনি খাবলৈ পালেতো আৰু টেষ্ট মানে সোৱাদেই বেলেগ ধৰণৰ আহিব কিনি অনাবোৰতো কোনোবাদিনাই চিঙি পিনে থৈ দিয়া থাকে কিন্তু এইখিনি আজিয়েই মই ছিঙি আনিছোঁ আৰু আজিয়েই ভা ভাজিলোঁ বিৰাটেই টেষ্ট এনেদৰে খাবলৈ পালে আৰু আপোনালোকেও এনেদৰে ট্ৰাই কৰি চাব সকলোৱে বেলেগ বেলেগ ধৰণেৰে ভাজিকণ বনাব জানেই প্ৰায় ৰেচিপিটো সকলোৱেই জানে কিন্তু মই অলপ এনেদৰে বনাওঁ বেলেগ ধৰণেৰে গতিকে আপোনালোকে এনেদৰে এবাৰ ভাজি খাই চাব ট্ৰাই কৰিব এয়া মোৰ ভাজিকণ হৈ গৈছে এতিয়া আঁতৰাই থৈ দিম আৰু এটা কথা কোনে কোনে বাৰু মোৰ নিচিনা আছে যিসকলে ফেভাৰেট মানে বস্তুটো বনালে আগতীয়াকৈ অকণমান টেষ্ট কৰি খাই চাই ভাল পায় মই হ'লে বিৰাটেই ভাল পাওঁ এয়া মই ইয়াৰ পিছতে টেষ্ট কৰিম আৰু আজিৰ ভিডিঅ'টো বিশেষ একো নাই যদিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো ইমানেই পিছলৈ অন্য এটা ভিডিঅ'ৰে লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ